দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি নিউজ 18 ধাৰাবাহিক বাতৰিৰ প্ৰভাৱ বাৰিষা অহাৰ লগে লগে আগে আগে নলা নৰ্দমা সমূহৰ কাম সম্পূৰ্ণ কৰিবলৈ আৰু মাহৰ ডেডলাইন বান্ধি দিলে জিএমচিৰ মেয়ৰ মৃগেন হৰণী গুৱাহাটী বিভিন্ন ঠাই নলা সমূহ এতিয়া পানীৰে ভৰি পৰিছে যাৰ বাবে কৃত্ৰিম বানৰ আশংকা থাকিছে মহানগৰবাসী এজাক বৰষুণ আহিলে কৃত্ৰিম বানত ডুব যাব অনিল নগৰ নবীন নগৰ চানমাৰী শিলপুখুৰী বামুনী মৈদাম আদি বহু অঞ্চল লগতে নতুনকৈ নিৰ্মাণ কাৰ্য চলি থকা ৰিজাৰ্ভ বেংকৰ পৰা নুনমাটি সংযোগী উৰণ সেতুৰ বাবেও পথৰ অধিকাংশ অংশ আবদ্ধ হৈ পৰিছে যি বাতৰি ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হৈছিল নিউজ 18ত প্ৰচণ্ড গৰমৰ বাবে যোৰহাটত বিদ্যালয় পাঠদানৰ সময় সলনি পুৱা 8 বজাৰ পৰা প্ৰতিখন বিদ্যালয়ত আৰম্ভ হ'ব পাঠদান প্ৰাক প্ৰাথমিক বিদ্যালয়ত পুৱা 8 বজাৰ পৰা 12:30 বজালৈ পাঠদান মধ্য প্ৰাথমিক বিদ্যালয়ত 8 বজাৰ পৰা 1 বজালৈকে চলিব পাঠদান উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পাঠদান পুৱা 8 বজাৰ পৰা 12:30 বজালৈকে চলিব 1 জুনৰ পৰা যোৰহাটৰ প্ৰতিখন বিদ্যালয়লৈ এই নিৰ্দেশনা স্কুল পৰিদৰ্শকৰ প্ৰচণ্ড গৰমৰ বাবে গ্ৰহণ কৰা হৈছে এই সিদ্ধান্ত অব্যাহত আছে গৰুখুটিৰ উচ্ছেদ অভিযান গৰুখুটিৰ 130টা পৰিয়াললৈ প্ৰশাসনে উচ্ছেদৰ বাবে জাননী জাৰি কৰিছে 3-4 দিনৰ ভিতৰত মাটি বেদখলমুক্ত কৰিবলৈ প্ৰশাসনে জাননী জাৰি কৰিছে গৰুখুটিৰ বেদখল হৈ থকা 1000 বিঘা মাটি প্ৰশাসনে দুদিন ধৰি উচ্ছেদ চলাইছে বিগত দুটা দিনত 397টা পৰিয়ালক প্ৰশাসনে উচ্ছেদ চলালে আনহাতে গৰুখুটিৰ ঢলপুৰত প্ৰায় 30-35 বছৰ ধৰি 130টা পৰিয়ালে বাস কৰি আহিছিল আৰু এই পৰিয়ালকেইটাৰ বাবে মঙলদৈৰ সীমামূৰীয়া ঢলা অঞ্চলত পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিছে প্ৰশাসনে প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ বুধবাৰে উত্তৰ প্ৰদেশ দিল্লীত প্ৰধানমন্ত্ৰী মোদীয়ে চলাই নিৰ্বাচনী প্ৰচাৰ উত্তৰ প্ৰদেশৰ 2খন আৰু দিল্লীৰ দ্বাৰকাত নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে বিৰোধী 4টা আঞ্চলিক দলৰ মুৰব্বীৰ গুৰুত্বপূৰ্ণ বৈঠক বৈঠকত ৰাইজৰ দল অসম জাতীয় পৰিষদ জাতীয় দল আৰু এ পি এইচ এল চিৰ মুৰব্বী বৈঠকত অংশগ্ৰহণ কৰে অখিল গগৈ লুৰিণজ্যোতি গগৈ অজিত কুমাৰ ভূঞা আৰু জে আই কাঠাৰ গণমৰ্চাৰ আহ্বায়ক অজিত কুমাৰ ভূঞাৰ বাসগৃহত অনুষ্ঠিত হৈছে এই বৈঠক বৈঠকৰ অন্তত ৰাইজৰ দলৰ সভাপতি অখিল গগৈ কলে অসমৰ আঞ্চলিক দলসমূহক ঐক্যবদ্ধ কৰাৰ স্বাৰ্থত আমি মিলিত হৈছো কংগ্ৰেছসহ আমি ঐক্যবদ্ধ শক্তিয়ে 2026ত বিজেপিৰ বিৰুদ্ধে যুঁজ দিম 2026লৈকে নিৰ্বাচন আমি একেলগে খেলিম একেটা ছাতিৰ তলতে খেলিম আঞ্চলিক শক্তি এক হৈ 2026ত বিজেপিক পৰাভূত কৰিম বুলিও ক'লে অখিল গগৈ লগতে লোকসভা নিৰ্বাচন সন্দৰ্ভত অখিল গগৈৰ মন্তব্য বিজেপিৰ আটাইতকৈ ডাঙৰ নেতাজনে পৰাজয়ৰ পৰ্যায়লৈ গৈছে বিৰোধীয়ে 6খন আসন পোৱাৰ দাবী কৰিলে অখিল গগৈ 2026ত অসমৰ আঞ্চলিক দলক এটা মঞ্চত অনাৰ এয়া হৈছে প্ৰচেষ্টা বিজেপি চৰকাৰৰ পতন হ'ব বুলি দাবী অজিত কুমাৰ ভূঞা বিজেপিৰ ওচৰত বিক্ৰী যোৱা আঞ্চলিক দলক নালাগে বুলি প্ৰতিক্ৰিয়া অজিত ভূঞা ইছামাৰী বাঁহবেৰাত সুতখুৰৰ হাৰাশাস্তি পঢ়িব নোৱাৰি এজন ব্যক্তিয়ে বাছি ল'লে চৰম পথ হিমাংশু দত্ত নামৰ সুতখুৰৰ ব্ৰাহুদৰ বাবদ 53,000 টকা লৈছিল উৎপল সিংহ ৰায় নামৰ লোকজনে বুধবাৰে পুৱতি নিশা ৰহস্যজনক অৱস্থাত নিজৰ ঘৰতে উদ্ধাৰ হ'ল উৎপল সিংহ ৰায়ৰ মৃতদেহ ইছামাৰী আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহ বিগত 15 দিন ধৰি উৎপল সিংহ ৰায়ৰ ব্ৰাহুদৰ ধন বিচাৰি অধিক ভাবুকি প্ৰদান কৰিছিল সুতখুৰ হিমাংশু দত্তই 21 মে'ত ধন দিয়াৰ ডেডলাইন বান্ধি দিছিল সুদৰ ধন নিবলৈ আহি ৰাইজৰ ৰোষত পৰিল সুতখুৰ হিমাংশু ৰাইজে হাতে লোটে ধৰি কৰাই গতাই দিলে আৰক্ষী গৰিমগঞ্জৰ জুনি জিলাৰ অসম আৰক্ষীৰ চাউনীত চাঞ্চল্যকৰ ঘটনা আৰক্ষীৰ চাউনী ডিঙি কটা অৱস্থাত অতি সংকটজনক অৱস্থাত উদ্ধাৰ হৈছে এজন আৰক্ষীৰ জোৱান মঙলবাৰে নিশা তেজেৰে লুতুৰি পুতুৰি হৈ থকা অৱস্থাত উদ্ধাৰ হয় জগতজ্যোতি দে নামৰ জোৱানজন ৰহস্যজনক অৱস্থাত উদ্ধাৰ হোৱা জোৱানজনক জোৱানসকলে এছ এম চি এইচত ভৰ্তি কৰায় করিমগঞ্জত 1 কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে কালিগঞ্জৰ দেৱাকুৰিত হেৰইনসহ গ্ৰেপ্তাৰ হৈছে এজন সৰবৰাহকাৰী তৃতীয় সৰবৰাহকাৰীটো কালিগঞ্জৰ সূৰ্যদাস গাঁৱৰ আব্দুল মতিন 25টা চাবোনৰ বাকচত কঢ়িয়াই আনিছিল 300 গ্ৰাম হেৰইন বাক্সাৰ 14 দিনীয়া সন্ধান নাই এগৰাকী যুৱতীৰ 8 মে'ত কম্পিউটাৰ প্ৰশিক্ষণ ল'বলৈ যোৱাৰে পৰা সন্ধানহীন বাক্সাৰ দীঘল ডঙাৰ ছানিয়া মুছাহাৰী নামৰ যুৱতীগৰাকী ছানিয়াক হিৰকজ্যোতি বড়ো নামৰ যুৱকে প্ৰেমৰ চলনাৰে নি নাৰী সৰবৰাহকাৰী হাতত বিক্ৰী কৰি দিয়াৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালে গোৱালপাৰা ধূপধৰাত শিশু হত্যাকাৰী গ্ৰেপ্তাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ছাইদুল আলী নামৰ শিশু হত্যাকাৰীটো ফাঁচিবাৰী গাঁৱৰ 9 বছৰীয়া ছাইদুল আলীক হত্যা কৰাৰ অভিযোগ দেওবাৰে পথাৰৰ মাজৰ নৈ কাষত উদ্ধাৰ হৈছিল 9 বছৰীয়া ছাইদুল আলীৰ মৃতদেহ সোমবাৰে শিশুটিৰ পৰিয়ালে থানাত দাখিল কৰিছিল এজাহাৰ এজাহাৰৰ ভিত্তিত ছাইদুল আলীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ধূপধৰা সাপ্তাহিক বজাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ছাইদুল আলীক হত্যাকাৰীক গ্ৰেপ্তাৰৰ পিছতে গাঁৱৰ ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰে থানাৰ সন্মুখত হত্যাকাৰীক ফাঁচিৰ দাবী ৰাইজৰ বৰঝা বিমানবন্দৰৰ সমীপৰ বঙৰা ডাঙৰ পৈতা খিতিত অচিনাক্ত মৃতদেহ উদ্ধাৰ হৈছে পথৰ দাঁতিত উদ্ধাৰ হোৱা মৃতদেহটোৰ পৰিচয় বৰ্তমানলৈকে পোৱা নাই ঘটনাস্থলীত পলাশবাৰী আৰক্ষী উপস্থিত অচিনাক্ত যুৱকজনৰ মৃতদেহটো উদ্ধাৰ কৰি তদন্ত অব্যাহত ৰাখিছে মহানগৰীৰ জয়নগৰত ভয়ংকৰ ঘটনা দুজন যুৱকক চোকা অস্ত্ৰৰে আক্ৰমণ প্ৰথমে জাবৰ আঁতৰোৱাক লৈ সৃষ্টি হৈছিল কাজিয়াৰ চুৰিকাঘাতত গুৰুতৰভাৱে আহত হৈছে অঞ্জলিৰ মোবাইল ষ্ট'ৰৰ 2 স্বত্বাধিকাৰী বিতু পোদ্দাৰ আৰু আলু পোদ্দাৰ
মহানগৰী এছএনএফ নামৰ জিমৰ সত্তাধিকাৰী সুকা অস্ত্ৰৰে আক্ৰমণ কৰে দুয়োকে হিৰণ্য কলিতা আৰু হেমন কলিতাই দুয়োকে আক্ৰমণ কৰাৰ অভিযোগ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে নগাঁও জিলা আইন সেৱা প্ৰাধিকাৰীয়ে কামগাঁৱৰ পৰা উদ্ধাৰ কৰিলে এগৰাকী মানসিক বিকাৰগ্ৰস্ত মহিলাৰ লগতে এটি শিশু নগাঁও জিলা আইন সেৱা প্ৰাধিকৰণৰ সম্পাদিকা মুনমি নেওগৰ লগত যোৱা এটা সজাতি দলে ৰহা কামগাঁৱৰ অৰ্থ আইনী সহায় খগেন ডেকা নামৰ লোকজনৰ ঘৰৰ পৰা মহিলা আৰু শিশুটিক উদ্ধাৰ কৰে ৰজা আৰক্ষী জালত পৰিল প্ৰবঞ্চক কিস্মত আৰু ইউৰোপে ৰহিমতে বহু নিবনুৱা চাকৰিৰ ভুৱা নিযুক্তি পত্ৰটি লাখ লাখ টকা আত্মসাত কৰিছিল এই প্ৰবঞ্চকটোৱে ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত বুধবাৰে প্ৰবঞ্চক কিস্মত আলীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দৰঙৰ পাথৰি ঘাটত এখন অচিনাক্ত বাহনৰ উদ্ধাৰক লৈ চাল চলে বুধবাৰে পাথৰিঘাট খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ চৌহদত উদ্ধাৰ হয় বাহনখন বাহনখনৰ ভিতৰত লোহাৰ বিভিন্ন চোকা অস্ত্ৰৰ লগতে আপত্তিজনক সামগ্ৰী উদ্ধাৰ কৰা হয় মেঘালয় পঞ্জীকৃত বাহনখন নিশা কোনো ডকাইতি কাণ্ড সংঘটিত কৰাৰ মানসেৰে থৈ যোৱাৰ সন্দেহ স্থানীয় ৰাইজৰ মহানগৰীৰ খাদ্য সুৰক্ষা বিভাগৰ অভিযান বুধবাৰে ফাঁচি বজাৰৰ ফল মাৰ্কেটত চলিলে অভিযান খাদ্য সুৰক্ষা বিভাগৰ অভিযানত জব্দ হয় বহু পৰিমাণৰ কাৰ্বাইট দিয়া আম এটা গুদামত কাৰ্বাইটি মজুত কৰি ৰাখিছিল আমখিনি মহানগৰীত খোৱা পানী নাটনি বিভিন্ন স্থানত এটুপি পানীৰ বাবে হাহাকাৰ মহানগৰবাসীৰ চৰকাৰীভাৱে চলি থকা পানী যোগান ব্যৱস্থাও নিয়মীয়া নহয় ইয়াৰ বিপৰীতে ব্যক্তিগতভাৱে একাংশই গাড়ী অটোভেনেৰে পানী যোগান ধৰি আহিছে ৰাইজক গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত অবৈধ বৰিংবোৰে ভাবুকি কঢ়িয়াই আনিছে পৰিৱেশতন্ত্ৰলৈ ফটাশিল আমবাৰীৰ সমীপত কালী মন্দিৰৰ কাষৰ পৰাই এটা বৰিঙৰ পৰা দৈনিক হাজাৰ হাজাৰ লিটাৰ পানী ভূগৰ্ভৰ পৰা ওলাই আহিছে বিগত ছয় সাত বছৰ ধৰি এই প্ৰক্ৰিয়াৰে পানী উলিয়াই অবৈধ বেহা পাতিছে এজন ব্যক্তিয়ে বাৰিষা অহাৰ লগে লগে মহানগৰীৰ নবীন নগৰত ড্ৰেইনৰ কাম আৰম্ভ কৰাক লৈ স্থানীয় লোকৰ অসন্তুষ্টি প্ৰকাশ পৰ্যাপ্ত পৰিমাণৰ সা সৰঞ্জাম উপযুক্ত কৌশলৰ অবিহনে কেৱল কেইজনমান বনোৱাৰ জৰিয়তে আৰম্ভ কৰা কামক লৈ খুব নবীন নগৰ সচেতন ব্যক্তি উক্ত স্থানত নিউজ 18 সাংবাদিকক দেখি পলায়ন কৰে পি ডব্লিউ ডি বিভাগৰ লোক ইতিহাসে প্ৰাণ পাব মাজুলীৰ আয়ুস ৰেখা তিনি নদী ইতিমধ্যে তিনি নদীৰ নিষ্কাশনৰ বাবে ৰাজ্য চৰকাৰৰ জলসম্পদ বিভাগৰ দ্বাৰা অনুমোদিত 22 কোটি টকাৰ আঁচনিৰ কাম নিৰ্ণয়ৰ গতিৰে আগবাঢ়িছে কেৰেলাৰ পৰা অনা হায়াচিন্থ হাৰ্ভেষ্টাৰ মেচিনেৰে নদীখনৰ পিটনি আৰু মেটেকা নিষ্কাশনৰ কাম কৰা হৈছে লখিমপুৰৰ ঘাগৰ ঘাটত বুৰ গ'ল ফেৰী লংগৰ লগাই থোৱা অৱস্থাত বুৰ গ'ল কোটিটকীয়া ফেৰীখন কোনোমতে প্ৰাণ ৰক্ষা পৰে ফেৰীখনত থকা 11জন শ্ৰমিকৰ ৰখাই থোৱা অৱস্থাতে বুৰিল বীৰদত্ত নামৰ জাহাজখন কোনোমতে প্ৰাণ ৰক্ষা 11জন শ্ৰমিকৰ হাইলাকান্দিৰ মানচেৰাত যাত্ৰীবাহী বাছ দুৰ্ঘটনাগ্ৰস্ত হৈছে মানচেৰা ৰেল ষ্টেচনৰ সন্মুখত নিয়ন্ত্ৰণ হেৰুৱাই খুন্দিয়ালে পথৰ দাঁতিত থকা গছত দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হৈ প্ৰায় 20 গৰাকী যাত্ৰী আহতসকলক হাইলাকান্দিৰ এছ কে ৰায় হাস্পাতালত ভৰ্তি কৰোৱা হৈছে নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকাৰ বিৰুদ্ধে তদন্ত ঘোষণা নলবাৰীৰ ষ্ট্ৰংৰুমত প্ৰাংগণৰ নিৰাপত্তাৰ সুৰুঙা সন্দৰ্ভত তদন্ত ঘোষণা কৰা হৈছে বুধবাৰে আবেলি 4 বজাৰ পৰা আৰম্ভ হ'ব তদন্ত অসম চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগে ঘোষণা কৰিছে তদন্ত নিৰ্বাচনৰ সময়ত হোৱা খেলি মেলি সন্দৰ্ভত কৰা হ'ব তদন্ত কিছুদিন পূৰ্বে চক্ৰ বিষয়া অপৰ্ণা শৰ্মাক বৰ্খাস্ত কৰিছিল বৰ্ণালী ডেকাই বৰ্ণালী ডেকাৰ বিৰুদ্ধে দুৰ্ব্যৱহাৰৰ অভিযোগ আনিছিল অপৰ্ণা শৰ্মাই ঘটনা সন্দৰ্ভত তদন্ত কৰিব ৰাজনৈতিক দপ্তৰৰ মুখ্য সচিব বি কল্যাণ চক্ৰৱৰ্তীয়ে গোলাঘাটৰ বিভিন্ন প্ৰান্তত এটা বলীয়া কুকুৰে সন্ত্ৰাস চলাইছিল এটা বলীয়া কুকুৰে 35 গৰাকীকৈ লোকক কামোৰে বলীয়া কুকুৰটোৰ আক্ৰমণৰ বলি হোৱা এজন লোক বৰ্তমানো গোলাঘাট চিভিলত চিকিৎসাধীন হৈ আছে আনহাতে বুধবাৰে পুৱা গোলাঘাট কমাৰবন্ধা পথৰ দাঁতিত মৃত অৱস্থাত উদ্ধাৰ হৈছে কুকুৰটো মঙলদৈত অভিলেখ দামত বিক্ৰী হৈছে এখন ফুলাম গামোচা দৰঙৰ দাহি অৰ্জুনতল শ্ৰী বিষ্ণু মন্দিৰৰ ফুলাম থলুৱা গামোচাখন 2 লাখ ৰাজ্যৰ বিভিন্ন জিলাৰ লগতে বৰপেটা জিলাৰ যক্ষ্মা কেন্দ্ৰটো ঔষধৰ নাটনি ৰোগীৰ বিপৰীতে বৰপেটাত পৰ্যাপ্ত পৰিমাণে নাই যক্ষ্মা ৰোগৰ ঔষধ ঔষধ বিচাৰি এতিয়া হাহাকাৰ খাবলগীয়া হৈছে ৰোগীসকলে বৰপেটা জিলাৰ যক্ষ্মা বিষয়া ডঃ গুৰীন্দ্ৰনাথ দাসৰ তথ্য অনুসৰি বৰপেটা জিলাৰ চিনাক্ত হোৱা যক্ষ্মা ৰোগীৰ সংখ্যা 588জন আৰু বাহিৰত ছ'চিয়েল মিডিয়াত বিজ্ঞাপন দেখি 690 টকাৰ তেল অৰ্ডাৰ দিছিল প্ৰায় এমাহৰ পাছত ভাৰতীয় ডাক সেৱা যোগে আহি পোৱা সামগ্ৰীৰ মূল্য 690 টকাৰ পৰিৱৰ্তে হ'লগৈ 3000ৰো অধিক হাজোৰ বুলুকত গাঁও প্ৰধান নৰেশ্বৰ কলিতাৰ ভূমি একাংশ সন্দেহজনক নাগৰিকে দখল কৰাৰ অভিযোগ গাঁও প্ৰধানগৰাকীৰ অসুস্থ হৈ থকাৰ সুযোগ গ্ৰহণ কৰিছে ভূমাফিয়াই
এক নং সরাবাড়ির হাজু নলবাড়ি পথর দাঁতি থাকা নরেশ্বর কলিতার ভূমিত ভূমাফিয়ায় মাটি ভরার লগতে পকী খুঁটা স্থাপনের অভিযোগ আহমেদা হাজু রাজচক্র লাটমন্ডল নাসিরুদ্দিন আহমেদেও এই কার্যত ভূমাফিয়াক সহযোগ করার অভিযোগ নরেশ্বর কলিতার পরিয়াল ভূমাফিয়ার দলটির তিনটা দুর্বৃত্ত আলাউদ্দিন আলী শামসুল আলী আর মদিন আলী ইতিমধ্যে চিনাক্ত করা হয়েছে লগতে হাজু আরক্ষী থানাত এই সন্দর্ভত এজাহার দাখিল করা হয়েছে অসমমালার অধীনত ডিগবৈ ডিরাকৰ পৰা বেঙেৰি চাৰিআলিলৈকে নিৰ্মাণৰত পথৰ বাবে প্ৰায় 800টা পৰিয়ালে আজিলৈকে নাপালে ক্ষতিপূৰণ বি আই পি এল নামৰ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ কাৰ্যালয়ত তলা লগাই আন্দোলনৰ হুংকাৰ ক্ষতিগ্ৰস্ত পৰিয়ালৰ হোজাই বেগতা চিকিৎসালয়ত আয়ুষ্মান উপযোগান জননী সুৰক্ষা যোজনাৰ আঁচনিৰ নামত কোটি কোটি টকা দুৰ্নীতি ৰখিছো জিলা আয়ুক্ত লাচিত কুমাৰ দাসৰ নিৰ্দেশত হোজাই জিলা স্বাস্থ্য বিভাগে এই সন্দৰ্ভত আৰম্ভ কৰিছে তদন্ত রাজ্যের কৃষকলে সু খবর কহিয়ায় বোকাখাটের কলিকতা উড়িষ্যা ঝাড়খণ্ডে ছয় কোটি টাকার প্রায় 9000 মেট্রিক টন রঙালাও রপ্তানি হয়েছে অর্জুনা এফ ওয়ান আর ই ডব্লিউ 137 প্রজাতির রঙালা প্রতিদিনে বহিরাজ্যে রপ্তানি হয়েছে বুধবার কৃষিমন্ত্রী অতুল বরাই বোকাখাটের ভিন্ন প্রান্তর কলিকতা আর উড়িষ্যাল রপ্তানি করা রঙালাওর গাড়ির কাষত উপস্থিত হয়ে কৃষকসকলে উৎসাহিত হয়ে পড়ে সকলকে কৃষিত মনোনিবেশ করে সরকার সুবিধাসমূহ লবলে কৃষিমন্ত্রীগুলোকে আহ্বান নগর কঠিয়াতলীর বরহুলা গাঁত ভয়ঙ্কর অগ্নিকাণ্ড বিধ্বংসী অগ্নিকাণ্ডত যা গল রঞ্জিত নাথ নামের লোকজনের ঘর ভয়াবহ অগ্নিকাণ্ডত সম্পূর্ণরূপে যা যায় পেটে পেটে খাই জীবিকা নির্বাহ করা রঞ্জিত নাথর পরিয়ালের ঘর ওদালগুড়ি সৈবাড়ি উন্নয়নের ফুকলা স্বরূপ সৈবাড়ির বাদ পথের দুরবস্থা নোয়া নৈ প্রবল খহনীয় ভাবুকি কমি আনিছে বৃহত্তর অঞ্চলটলৈ বিগত ছয় বছর পূর্বে নোয়া নৈর উপর নির্মাণ কার্য আরম্ভ করা দলংখনের নির্মাণের কামও খহনীয়ভাবে সম্পূর্ণ করব নোয়ারে ঠিকাদারে ভারতে তেল নিগমের সংগ্রহালয় পবিত্র নৌকা অর্পণ করলে শ্রীশ্রী বদলা পদ্ম আটা সেবা সমিতিয়ে শ্রীশ্রী বদলা পদ্ম আটা পুরুষর 478 সংখ্যক আবির্ভাব মুহূর্ত উপলক্ষে অনুষ্ঠিত সমন্বয় সাংস্কৃতিক সমারোহর সাংস্কৃতিক শোভাযাত্রার ভাগত ভ্রমণত ব্যবহৃত হয়েছিল এই ঘিরা ফুরা নৌকাখন আহোমৰ ৰাজত্বকালতে বৈশিষ্ট সন্ধ্যাচল পাহাৰত স্থাপন হোৱা অৰুন্ধতী মন্দিৰৰ অৱস্থা এতিয়া অতি শোচনীয় যিকোনো মুহূৰ্তত খহিব পাৰে অৰুন্ধতী মন্দিৰৰ দেৱাল আৰু মন্দিৰৰ কীৰ্তিচিহ্ন 600 বছৰ পুৰণি এই মন্দিৰ জুহি খহি যোৱাৰ উপক্ৰম হোৱাত এতিয়া প্ৰশাসনৰ সংৰক্ষণৰ আহ্বান জনাইছে পুৰোহিত আৰু স্থানীয় লোকে উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰৰ আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতি সংস্থাত নিৰ্মাণত অতিথিশালাত পৰিদৰ্শন কৰে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে মঙলবাৰে আনন্দৰাম বৰুৱাৰ 147 সংখ্যক উপজা দিনৰ অনুষ্ঠানত ভাগ লোৱাৰ লগতে ডক্টৰ ৰণোজ পেগুৱে পৰিদৰ্শন কৰিলে প্ৰস্তাৱিত অতিথিশালাৰ স্থান গোৱালপাৰা মাকৰি বন্যহস্যীৰ উপদ্ৰৱ মঙলবাৰে ৱেটু নিশা বন্যহস্যীৰ জাকে মাকৰি অঞ্চলত উপদ্ৰৱ চলাই বুধবাৰে পুৱা জনবসতিপূৰ্ণ অঞ্চলটোৰ পৰা বন্যহস্যীৰ জাক ওলাই সুতৰ নং ৰাষ্ট্ৰ ঘাইপথ পাৰ হৈ পঞ্চৰত্ন পাহাৰত অৱস্থান কৰে নুমলীগড়ৰ মৰঙী লেটেকুজান চাহ বাগিচাত বন্যহস্তী ট্ৰাক দৈনিক চাহ বাগিচাত অৱস্থান কৰি নিশাৰ ভাগত জনাঞ্চলত প্ৰৱেশ কৰি চলাই বন্যহস্তীয়ে উপদ্ৰৱ যাৰ বাবে খাদ্যৰ সন্ধান বনাঞ্চলৰ পৰা ওলাই আহি আশ্ৰয় লৈছে চাহ বাগিচাত তামোলপুৰ জালাৰ কলবস্তী গাঁৱত হাতী মানুহৰ সংঘাত দূৰৰ বিশেষ পদক্ষেপ আৰণ্যক আৰু বন বিভাগৰ যৌথ উদ্যোগত পৰীক্ষণমূলকভাৱে নেমু ফেন্সি আৰম্ভ কৰিছে গাঁওখনত প্ৰথমবাৰৰ বাবে আৰম্ভ কৰিছে পদক্ষেপ ঠাই ঠাই এ ডি এছ কমিটিৰ সহযোগত প্ৰস্তুত কৰা হৈছে নেমু ফেন্সিঙৰ ৰোডমেপ 22 মে দিনটো বিশ্ব জৈৱ বৈচিত্ৰ দিৱস পালন কৰা হয় প্ৰকৃতিৰ জৈৱ বৈচিত্ৰতা সংৰক্ষণ সজাগতাৰ বাবে বুধবাৰৰ দিনটোত বিশ্বত পালন কৰি অহা হৈছে বিশ্ব জৈৱ বৈচিত্ৰ দিৱস জৈৱ বৈচিত্ৰতা সংৰক্ষণৰ এই বিশেষ দিনটোত দ্য কৰ্বেট ফাউণ্ডেশ্যনৰ উদ্যোগত কাজিৰঙাত অনুষ্ঠিত হৈছে বিশ্ব জৈৱ বৈচিত্ৰ দিৱস শিৱসাগৰৰ ভটীয়াপাৰাৰ ভাতি বনগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ত দেখিবলৈ পোৱা গ'ল এখন ব্যতিক্ৰমী বজাৰ আন্তঃৰাষ্ট্ৰীয় জৈৱ বৈচিত্ৰ দিৱস উপলক্ষে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে এখন থলুৱা উৎপাদিত পাচলি বজাৰ মুকলি কৰে সম্ভাব্য বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ বানৰ সময়ত ৰাষ্ট্ৰীয় উদ্যানখনৰ সুৰক্ষাৰ লগতে বানৰ পৰা পৰিত্ৰাণ পাবলৈ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা দাঁতিকাষৰীয়া অঞ্চললৈ ওলাই অহা বন্যপ্ৰাণীক ৰক্ষাৰ বাবে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ গ্ৰহণ কৰিছে বিশেষ পদক্ষেপ আগন্তুক বান পৰিস্থিতিক লৈ মঙলবাৰে গোলাঘাট নগাঁও কাৰ্বি আংলং জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনৰ লগতে স্বেচ্ছাসেৱী জাতীয় সংগঠনৰ লগত আলোচনাত মিলিত হয় ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ কহৰাস্থিত বন বিভাগৰ শতবৰ্ষ সমাৰোহ উদযাপন কেন্দ্ৰত অনুষ্ঠিত সভাত এই সন্দৰ্ভত আলোচনা কৰা হয় গহপুৰত তৰমুজৰ খেতি কৰা কৃষকে পোৱা নাই উচিত মূল্য পানীৰ দৰত প্ৰতি কেজি 10 টকাকৈ বিক্ৰী কৰিব লগা হৈছে গহপুৰৰ জয়পুৰৰ নবীন বসুমতাৰী নামৰ কৃষক 20 বিঘা পৰিসৰৰ ভূমিত কৰিছিল তৰমুজৰ খেতি গ্ৰাহকৰ অভাৱত এতিয়া তৰমুজসমূহ নষ্ট হৈছে চাইকেলেৰে দিল্লীলৈ যাত্ৰা কলিয়াবৰৰ কুদ্ৰতালী এখন গামোচাত প্ৰকৃতি সংৰক্ষণৰ মূল উদ্দেশ্য আগত ৰাখি অসমৰ মুঠ 12টা সমস্যা লিপিবদ্ধ কৰি যাত্ৰা কৰিছে কুদ্ৰতালী অসমৰ সমস্যাসমূহ দিল্লীৰ সংবাদ মাধ্যমৰ সন্মুখত উপস্থাপন কৰাৰ লক্ষ্যৰে আৰম্ভ কৰিছে এই চাইকেলেৰে যাত্ৰা
Rajra Dutumar, Postim Dangor Puri, Jolesor Brahmar, Swabolombita Nidorhon, Jolesor Brahmar, Ba, Betere, Sofa, Tea Table, Falmul Thua Khorahi, Sofi Table, Prostut Kori, Homogra, Bharatbarkhor Logote, Suburia, Bhutan, Nepal, Adi Deshot Onushito, Bohu Keikhon Banijjo Melat, Ongshogrohon Koriche. Morini Gibon Obhayaranyot, Rail Bibhagor Moran Fund, Gibon Obhayaranyor Majere, Boitutik Chalito Trainor Babe, Sthapon Kora, High Voltage Tare, Holo Bandorole, Ohoni Khonket Kohiyai Anise, Jar Babe Khonkito Hoi Poriche, Prokriti Premi. গপুরত মেলেরিয়া বিভাগৰ বিশেষ পদক্ষেপ ডেংগি জাপানিজ এনকেফেলাইটিস মেলেরিয়া আদি ৰোগৰ পৰা পৰিত্ৰাণ পাবলৈ ৰাইজৰ মাজত সজাগতা অভিযান চলাই বিভাগটোৱে বিশেষকৈ মে মাহৰ পৰা আগষ্ট মাহলৈকে মহৰ বংশবৃদ্ধি অধিক হোৱাৰ ফলত এই ৰোগসমূহে দেখা দিয়াৰ আশংকাত গপুরৰ বিভিন্ন প্ৰান্তত সজাগতাৰ অভিযান আধ্যাত্মিক গুণেৰে প্ৰতিভা সম্পন্ন এজন 13 বছৰীয়া কিশোৰে গপুর গুৱাহাটীৰ ভাগৱত পাঠ আৰু বাইখাৰে মন মহিলা অগণন ভক্ত মৰিগাঁও প্ৰিয়দৰ্শন ডেকা নামৰ কিশোৰজনে বৰনামঘৰত অবিৰতভাৱে তেওঁৰ পাঠৰ লগতে উপস্থিত ৰাইজৰ মাজত আগবঢ়ালে ভাগৱত বাইখা মানৱ বস্তু বিদ্যালয়ৰ পৰ্যটকৰ কেমেৰাত বন্দী হ'ল নান্দনিক দৃশ্য আগে আগে অসম গৌৰৱ এশিঙীয়া গড় পিছে পিছে পৰ্যটকৰ দল মানৱ বস্তু বিদ্যালয়ৰ বাঁহবাৰী ৰাজ্যত দেখা গ'ল এই দৃশ্য মানৱৰ টুৰিষ্ট গাইড বিকু বিশ্বকৰ্মাৰ কেমেৰাত বন্দী হ'ল এই দৃশ্য হোমিওপেথিক চিকিৎসক ডক্টৰ কল্যাণ দত্ত গুপ্তৰ মৃত্যু হৈছে 88 বছৰ বয়সত তেওঁৰ মৃত্যু হৈছে কেৱল এজন চিকিৎসক হিচাপে নহয় তেখেত এগৰাকী সমাজ সেৱক হিচাপেও যথেষ্ট জনপ্ৰিয় আছিল উত্তৰ পূব ভাৰত তথা গোটেই ভাৰতবৰ্ষৰ উপৰিও বিদেশতো ৰোগীৰ চিকিৎসা সেৱা আগবঢ়াৰ সুনাম অৰ্জন কৰিছিল চিকিৎসকগৰাকীয়ে বুধবাৰ ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু আৰু ৰাজস্থান ৰয়েলছৰ মৰণ পঞ্জুছ গুজৰাটৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত এলিমিনেটৰ মেচত মুখামুখি হ'ব দুয়োটা দল বুধবাৰৰ খেলত জয়লাভ কৰিলে প্ৰথমখন কোৱালিফায়াৰ মেচত পৰাস্ত হোৱা দল তথা ছানৰাইজাৰ্ছ হায়দৰাবাদৰ বিৰুদ্ধে খেলাৰ সুবিধা লাভ কৰিব শাস্ত্ৰীয় সংগীতৰ বিখ্যাত প্ৰতিষ্ঠান ভাতখণ্ডে সংগীত বিদ্যালয়ৰ পঞ্জীয়ক মীৰা মাথুৰৰ দেহাৱসান ভাৰতৰ বিখ্যাত সংগীত শিক্ষা প্ৰতিষ্ঠানটোৰ প্ৰকাশন বিভাগৰ সৈতে জড়িত মাথুৰৰ মৃত্যুত ভাৰতৰ সংগীত ক্ষেত্ৰত শোকৰ ছাঁ পৰিছে উত্তৰ প্ৰদেশৰ লক্ষ্ণৌত হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা সংগীত শিল্পীগৰাকীৰ মুম্বাই পান্ত নগৰ লক্ষ্মীনগৰত ঘাট কপৰত ভাংগৰ ঘটনা এমিৰেটছ বিমানৰ সংঘৰ্ষত 40টাকৈ ফ্লেমিংগ মৃত্যু হৈছে মৃত ফ্লেমিংগ কেইটা উদ্ধাৰ কৰি প্ৰেৰণ কৰা হৈছে মৰণোত্তৰ পৰীক্ষাৰ বাবে এমিৰেটছৰ 770 বয়িং বিমানখনত খুন্দাত মৃত্যু হয় ফ্লেমিংগ কেইটা নামেৰি ৰাষ্ট্ৰীয় উদ্যানত ট্ৰেকিং বন্ধৰ নিৰ্দেশ ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলতো জাৰি কৰা হৈছে একে নিৰ্দেশ 28 মেৰ পৰা কাৰ্যকৰী হ'ব নিৰ্দেশনা পৰৱৰ্তী জাননী নিদিয়ালৈকে বাহাল থাকিব নিৰ্দেশনা গোৱালপাৰা চহৰ বেটিকাইছে বান্দৰ সন্ত্ৰাসৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ বন বিভাগক ৰাইজে দাবী জনাইছে যদিও উপদ্ৰৱ কমা নাই প্ৰতিদিনে জাক জাক বান্দৰে উপদ্ৰৱ চলাইছে বঙাইগাঁও চহৰত ওদালগুৰিত ভাৰত ভূটান সীমান্তত দিনে নিশাই বন্যহস্যৰ উপদ্ৰৱ প্ৰতিদিনে জাক জাক বনৰীয়া হাতীয়ে বিনষ্ট কৰিছে খেতিপথাৰ ভাঙি পেলাইছে মানুহৰ ঘৰ দুৱাৰ সোমবাৰে নিশা বনৰীয়া হাতীয়ে 4 নম্বৰ ভুটীয়া চাঙত বন্যহস্য চলালে সন্ত্ৰাস ধুবুৰীয়ে চাটাগুৰিত গজৰাজৰ সন্ত্ৰাস বন্যহস্যৰ আতংকত গঞা ৰাইজ দিশহাৰা হৈ গাঁৱৰ এৰি পলায়ন কৰিবলগীয়া হৈছে হাতীৰ জাকটোৱে খাদ্য সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চলত প্ৰৱেশ কৰি চাউল ধান খাই উপনীত কৰে কোকৰাঝাৰ জিলাৰ গৰ্ভচোৰাৰ মাকৰি ঝোৰাডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ হৈছে মণিপুৰ পাহাৰতলী গাঁৱত ধান খেতিত কাম কৰি থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে অজগৰটো পাছত মাকৰি ঝোৰা বন বিভাগৰ কৰ্মচাৰী ঘটনাস্থলীত উপস্থিত হৈ অজগৰডাল উদ্ধাৰ কৰি গৈছে শোণিতপুৰৰ দৰং ধুবুৰী নগাঁও আদি জিলাত কৃষকসকলে ব্যৱসায় ভিত্তিত আৰম্ভ কৰিছে মাকৈ খেতি বৰজিলাৰ চিতলমাৰীত কৃষকসকলে প্ৰতি কুইণ্টল উৎপাদিত মাকৈৰ মূল্য পাইছে 1900ৰ পৰা 2000 টকা পৰ্যন্ত ব্যৱসায়িক খেতিৰ পৰাই ক্ৰয় কৰি আছে কৃষকৰ উৎপাদিত মাকৈ অমৃত ভাৰত ষ্টেচন আঁচনিৰ অধীনত অন্তৰ্ভুক্ত অসমৰ নিউ হাফলং ষ্টেচন 2023 চনৰ 6 আগষ্টত নিউ হাফলঙৰ আধাৰশিলা স্থাপন কৰা হয় নিউ হাফলং ষ্টেচনৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে কেন্দ্ৰ চৰকাৰে 33.30 কোটি টকা আবণ্টন দিছে আজিলৈকে কাম আৰম্ভ কৰা নাই কলিয়াবৰৰ বাগৰি পিতৃ মাতৃহাৰা নিথৰুৱা কণমানি নাতিনী দুজনীক লৈ এটি জৰাজীৰ্ণ বাসগৃহত জীৱন অতিবাহিত কৰিবলগীয়া হৈছে এগৰাকী আইতাই অতি দৰিদ্ৰ পৰিয়ালটি আজি কুপতি চৰকাৰী ঘৰ লাভ কৰা নাই দুৰ্ভগীয়া পৰিয়ালটিক মুখ্যমন্ত্ৰীগৰাকীয়ে সহায় কৰক তাৰে আহ্বান জনাইছে স্থানীয় ৰাইজে উন্নত জাতৰ সুস্বাদু তেজপুৰ লিচুৰ আছে সুকীয়া চাহিদা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ইয়াৰ চাহিদা ঘটাৰ ফলতে ইতিমধ্যে জিঅ'গ্ৰাফিকেল আইডেণ্টিফিকেশ্যন মাৰ্ক লাভ কৰিছে তেজপুৰ লিচুৱে 28 বিঘা ভূমিৰ বৃহত্তৰ তেজপুৰ বৰুৱাৰ লিচু বাগানত উপলব্ধ হৈছে 6 উন্নত জাতৰ লিচু এইবাৰি তেজপুৰ লিচু ক্ৰয় ভি আই পি গ্ৰাহকৰ তালিকাত আছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে 1000 বোম্বাইয়া জাতৰ লিচু বুকিং কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে তাৰোপৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ প্ৰেৰণৰ বাবে যোজনা চলিছে বোকাখাত জাতীয় বিদ্যালয়ত অনুষ্ঠিত হ'ব 20 সংখ্যক ৰাজ্যিক শিশু বিজ্ঞান সমাৰোহ আৰু এই সমাৰোহত অংশগ্ৰহণ কৰিব অসমৰ 350 গৰাকী শিশুৱে বোকাখাতৰ বাহিৰে অসমৰ বিভিন্ন ঠাইৰ পৰা অহা 100 অতিথিক 3 দিনে শুশ্ৰূষা কৰিব বোকাখাতৰ 100টা পৰিয়ালে
জামুগুৰি হাতৰ দক্ষিণাঞ্চলত নারায়ণ মণ্ডল নামৰ লোকজনে দেখুৱাইছে প্ৰকৃতি প্ৰেমৰ নিদৰ্শন বিগত 10 বছৰ ধৰি নারায়ণ মণ্ডল নামৰ লোকজনে টুকুৰা চৰাইক আশ্ৰয় গ্ৰহণৰ বাবে সৃষ্টি কৰি দিছে পৰিৱেশ আৰু এই লোকজনৰ ঘৰৰ তামোল গছত এতিয়া 30টাৰো অধিক বাহত আশ্ৰয় লৈছে 100ৰো অধিক টুকুৰা চৰাই 21 জুনৰ দিনটো বিশ্ব বৰেণ্য পণ্ডিত আনন্দৰাম বৰুৱাৰ 174 সংখ্যক জন্মজয়ন্তী মঙলবাৰে আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতি সংস্থাৰ উদ্যোগ তথা আনন্দৰাম বৰুৱা স্মৃতি সংৰক্ষণ সমিতিৰ সহযোগত দিনজোৰা কাৰ্যসূচীৰে পণ্ডিত গৰাকীৰ উপজা ভূমি ৰজা দুৱাৰৰ আপিলেখ জন্মজয়ন্তী উদযাপন কৰা হয় বৰ্জা বিমানবন্দৰত উন্মোচন কৰা হল বিমানবন্দৰটোৰ প্ৰথমখন মুখপত্ৰ গুৱাহাটী লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ প্ৰথমখন মুখপত্ৰ সোমবাৰে ইতিমধ্যে আমিনগাঁও ক্ৰিকেট গ্ৰাউণ্ডত আৰম্ভ হৈছে নিৰ্মাণ কাৰ্য 350 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কাৰ্য আৰম্ভ কৰা হৈছে আমিনগাঁৱৰ আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামত প্ৰায় 20,000 দৰ্শকে খেল উপভোগ কৰিব পাৰিব ষ্টেডিয়ামখনত দুবছৰৰ ভিতৰত ষ্টেডিয়ামখনৰ নিৰ্মাণ কাৰ্য সম্পন্ন কৰিব আধুবালিয়া কনষ্ট্ৰাকশ্যন কোম্পানীয়ে ক্ৰীড়াৰ সজাগতামূলক বাৰ্তাৰে শুৱালকুছিৰ পৰা মাজুলীলৈ মটৰ চাইকেলেৰে যাত্ৰা শুৱালকুছি স্পৰ্টছ একাডেমীৰ অধ্যক্ষ ৰূপক গৈছে মঙলবাৰে পুৱাই শুৱালকুছিৰ মূল প্ৰৱেশদ্বাৰৰ গ্রেপ্তার করা হয়েছে নাবালক কুড়া বিক্রি করার অভিযোগত বারর মালিক আর ম্যানেজার গ্রেপ্তার করেছে আরক্ষী 19 মে'ত এখন দ্রুতবেগী বিলাসী পোর্সে বাহনে মহন্তিয়া নিছিল দুই যুবক যুবতী দুর্ঘটনা থিতাতে মৃত্যু হয়েছিল অশ্বিনী কোস্তা নামৰ এগৰাকী আইটি অভিযন্তাৰ হাসপাতালত চিকিৎসাধীন অৱস্থাত থকা অনিশ দুধিয়া নামৰ আনগৰাকী আইটি অভিযন্তাৰো মৃত্যু হৈছিল দুর্ঘটনা সংঘটিত হওয়ার পূর্বে পুনের এখন বারত বন্ধুর সঙ্গে পার্টি করেছিল অভিযুক্ত নাবালকে বারর পর উলাই ব্যবসায়ী বিশাল আগরওয়ালার পুত্র দ্রুতবেগত চলাই গেছিল বিলাসী পোর্সে বাহন আর সেই সময়তে সংঘটিত হয় কেফে ব্লাস্ট কাণ্ড তদন্ত অব্যাহত রাখি মঙলবাৰে দুয়োপক্ষৰ মাজত হোৱা প্ৰচণ্ড গুলীয়াগুলীত এজনৰ মৃত্যু হৈছে আৰু জে ডি আৰু বিজেপিৰ মাজত লাগিছিল প্ৰচণ্ড সংঘৰ্ষ সোমবাৰে চাৰণ সমষ্টিটোত আছিল পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণ ঘটনাৰ পিছতে সমষ্টিটোত 48 ঘণ্টাৰ বাবে বন্ধ কৰি দিয়া হৈছে হুসেন আমির আবদুল্লাহিয়ানৰ মৃত্যু হোৱাৰ পিছতে নতুন ভাৰপ্ৰাপ্ত বৈদেশিক মন্ত্ৰীৰ নাম ঘোষণা কৰা হৈছে ইৰাণৰ শীৰ্ষ পাৰমাণৱিক আলোচনাপন্থী আলি বাখিৰিক ভাৰপ্ৰাপ্ত বৈদেশিক মন্ত্ৰীৰ দায়িত্ব দিয়া হৈছে দিল্লী কুৰানীতি কেলেংকাৰী সন্দৰ্ভত আপ নেতা মনীষ সিসোদিয়াৰ ন্যায়িক জিম্মাৰ ম্যাদ পুনৰ বৃদ্ধি পাইছে মঙলবাৰে আদালতে পুনৰ 31 মে'লৈ সিসোদিয়াৰ ন্যায়ৰ জিম্মাৰ ম্যাদ বৃদ্ধি কৰিছে প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ 33 সংখ্যক মৃত্যুবাৰ্ষিকী মঙলবাৰে প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক মৃত্যুবাৰ্ষিকীত স্মৰণ কৰিলে গান্ধী পৰিয়ালৰ লগতে দেশৰ ৰাজনীতিসকলে